শান্তি নমস্কাৰ নাৰী দিৱসৰ উপলক্ষে আপোনালোক সকলোলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি নাৰী দিৱসৰ এই পবিত্ৰ ক্ষণটিত আপোনালোকক মই শুনাবলৈ লৈছোঁ এটি নাৰীৰ ওপৰত কবিতা। নাৰী মই যুগে যুগে জন্মান্তৰে মোৰ তেজত লিখা আছে নাৰীৰ ঠিকনা। পুৰুষৰ দৃষ্টিত মই নৰক বনাওঁতা, ভগৱানৰ দৃষ্টিত মই স্বৰ্গৰ অচুতা। মই যজ্ঞত লালিত পালিত, মই ব্ৰহ্মা কুমাৰী, মই দুৰ্গতি নাশ কৰিব পৰা দুৰ্গা দেৱী। শুভ্ৰবসনেৰে সুসজ্জিত মই নতুন নাৰী। যুগে যুগে ধৰো নানান ৰূপ, পবিত্ৰতাৰ দৃষ্টিৰে শুদ্ধ বাতাৱৰণত তোলো খলকনি। মই পবিত্ৰ নাৰী, মই পবিত্ৰ ব্ৰহ্মা কুমাৰী। মই আনৰ হাতৰ পুতলা নহয়, মোৰ ওপৰত আছে পৰমাত্মাৰ বৰদান, মোৰ ওপৰত আছে পৰমাত্মাৰ ছত্ৰছায়া। জগতে জানক, জগতে শিকক, মই যে নাৰী, মই যে ব্ৰহ্মা কুমাৰী। শক্তি মোৰ দুৰ্গাৰ সম, অসীম অনন্ত। সৃষ্টি দুৰ্গতি ধ্বংস কৰা, সকলোৰে ওপৰত দয়া কৰা। মমতাৰ এক অস্ত্ৰ মই, বোৱাব পাৰোঁ বিশ্বৰ বুকুত মানৱতাৰ মহামন্ত্ৰ। পৰম পিতা পৰমাত্মাৰ মনমনা ভৱ মহামন্ত্ৰ। বিশ্বৰ বুকুত বোৱাব পাৰোঁ মানৱতাৰ মহামন্ত্ৰ। পৰম পিতা পৰমাত্মাৰ মনমনা ভৱ মহামন্ত্ৰ। ওম শান্তি।